সকলোৱে হয়তো এইটো দেখি গমেই পাইছা যে এইটো কি হয়। এইটো এটা ফ্লিপকাৰ্টৰ পৰা অহা এটা পাৰ্চেল আৰু আমালোক এই ভিডিঅ'খনত ক'ম যে এই পাৰ্চেলটো কি আৰু এই পাৰ্চেলটো আমালোক কিয় কিনিলোঁ, কি আছে ইয়াৰ ভিতৰত, যাৰ কাৰণে আমালোক ভিডিঅ'টো বনাই আছোঁ। আৰু কি হয় মই তোমালোকক প্ৰথমতে কৈ দিওঁ, কিন্তু কি আছে সেইটো মই নেদেখাম, সেইটো তোমালোকৰ কাৰণে ছাৰপ্ৰাইজ। আৰু তো কি আমাৰ DMK আছাম যিটো চেনেল আছে, সেই DMK আছাম চেনেলৰ কাৰণে কিবা এটা কিনিলোঁ প্ৰথমবাৰৰ বাবে। আমালোকৰ DMK আছাম যিমান দিনলৈকে জাৰ্ণি কৰি আছোঁ এতিয়ালৈকে একো কিনা নাই, কিন্তু আজিয়ে প্ৰথমবাৰৰ বাবে DMK আছাম চেনেলটোৰ বাবে আমালোক কিবা এটা ল'লোঁ। আমাৰ চেনেলটোৰ বাবে কিবা এটা কিনিলোঁ। তো আমালোক বেছি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰি আছোঁ, ঠিক আছে। তোমালোকে হয়তো জানা যে পাৰ্চেল এটা খুলিবলৈ হ'লে বা কাটিবলৈ হ'লে কি কি প্ৰয়োজন আছে। পাৰ্চেলটো লাগিবই আৰু নিজে কোনোবাই থাকিব লাগিব যিজনে পাৰ্চেলটো কাটিব বা খুলিব। আৰু লগতে এটা কি লাগে, কেঁচি বা ব্লেড হওক কিবা এটা লাগিব, যাৰ কাৰণে কাটিব পাৰি। কিন্তু মই কেঁচি বা ব্লেড একোৱে লোৱা নাই, সেইকাৰণে মই মোৰ স্কেলখন লৈছোঁ। স্কেলখনকে লৈ কাটিম, যেনেকৈ কাটিব পাৰোঁ আৰু, ঠিক আছে। স্কেলখনকে লৈ কাটিম, তো মই কাটি আছোঁ। তো মই এতিয়া পাৰ্চেলটো কাটিম। পাৰ্চেলটো কাটাৰ কাৰণে মই মোৰ স্কেলখনকে লৈ লৈছোঁ, তোমালোকক প্ৰথমতে কৈ আছোঁ। আৰু মই এটা কথা কওঁ, মই এই পাৰ্চেলটো দেখাৰ কাৰণে এক্সাইটেড। ময়ো এতিয়াও দেখা নাই যে পাৰ্চেলটোৰ ভিতৰত কি আহিছে আৰু মই কি অৰ্ডাৰ দিছোঁ, কি আহিছে। মই মানে কি আমালোক কি অৰ্ডাৰ দিছোঁ, আমালোকৰ DMK আছাম চেনেলৰ ফালৰ পৰা আমালোক কি অৰ্ডাৰ দিছোঁ আৰু কি আহিছে ময়ো এতিয়াও দেখা নাই। তো দেখিম। পাৰ্চেলটো খুলি আছোঁ দে, এনেকৈয়ে কাটো আৰু, ঠিক আছে। ইমান লেট হয় কিয় কাটিবলৈ, আনবক্সিং ভিডিঅ' হয় দে এতিয়া। তো খুলি গৈছে, তো তোমালোকে দেখাৰ কাৰণে এক্সাইটেড হ'ব। কি আছে মই দেখাম তোমালোকক। তো দেখা, এইবোৰ কি, এইবোৰ এটা কীবৰ্ড হয়। আৰু কি আহিছে আৰু একো নাই, এইকেইটা কীবৰ্ড আমাৰ DMK আছাম চেনেলৰ ফালৰ পৰা এইখন কীবৰ্ড ল'লোঁ। আমালোকে কীবৰ্ড এটা ল'লোঁ, মাউচ এটা ল'লোঁ। আমাক লাগে, এইটো কি কাৰণত লাগে মই কৈ আছোঁ, ঠিক আছে। আৰু এইটো মাউচ হয়, তোমালোকে সকলোৱে এইটো হয়তো গম পোৱা যে এইটো কি, এইটো এটা মাউচ হয়, ঠিক আছে। এটা মাউচ ল'লোঁ আৰু এইটো লাগে। কীবৰ্ড ইয়াত দিবা, ইয়াত মাউচ দিব আৰু OTGৰ ফালৰ পৰা যিটো আহিব সেইটো ইয়াত দিব লাগিব, আৰু নহ'লে মোবাইলত নাই। এতিয়া বহুতে হয়তো চিন্তা কৰিব পাৰে যে আমাৰ DMK আছাম চেনেলৰ যিকেইজন ওনাৰ আছে তেওঁলোকৰ কম্পিউটাৰ আছে নেকি। তেওঁলোকৰ কম্পিউটাৰ নাই, তেওঁলোকৰ ইমান চহকী মানুহ নহয়। তো আমালোক মোবাইলতে এইটো চলাম দে, ঠিক আছে। তোমালোকে দেখি ল'লা যে এইটো কি, ঠিক আছে। তো সকলোৱে দেখি ল'লা কি আহিছে, কীবৰ্ড আহিছে, মাউচ আহিছে আৰু এইটো আহিছে, ঠিক আছে। মই বহুত এক্সাইটেড। আৰু তোমালোকক এতিয়া কৈ আছোঁ কিয় ল'লোঁ এইটো। যিহেতু DMK আছামৰ চেনেলৰ ফালৰ পৰা বহুত কিবা টাইপিং কৰিব লাগে, সেইকাৰণে আমালোকক DMK আছাম চেনেলত আমাৰ কীবৰ্ড এটা লাগে, মাউচ লাগে আৰু এইটো লাগে। এইটো নহ'লে মোবাইলত ইউজ কৰিব নোৱাৰি। যদি কম্পিউটাৰ থাকিলে সেইটো বেলেগ কথা, কম্পিউটাৰ নথকালৈকে যিমান দিনকে কিনিব পৰা নাই আমালোকে, তো এইটোৱে চলাম, ঠিক আছে। তো এতিয়া গম পাইছা যে পাৰ্চেলটোৰ ভিতৰত কি আছে। তো আজিৰ ভিডিঅ'টো ইয়াতে আৰু।